জোনাক, আজি ৰাতি মোৰ টোপনি নাহিল, ভয় নহয়, দুৰ্বলতা নহয়, মোৰ টোপনি নাহে। গোবৰুৱাৰ গুঞ্জনৰ দৰে ভাহি হোৱা বিমিশ্ৰ কোলাহল কেতিয়াবা শেষ হৈ গ'ল চহৰৰ ওপৰতো তৰাৰ নিভাজ ছবি জিলিকে। যোনটো ওলাই আহি আকাশৰ মজিয়াত থিয় দিয়ে, সি জানো মোৰ পৌৰুষৰ প্ৰতিচ্ছবি। শস্যৰ সোণালী পথাৰ জিলিকে বুজি পালোঁ সকলো নাৰীৰ দৰে পৃথিৱী গৰ্ভৱতী হয়। জোনাকৰ ঢৌত নাচি থকা ইমান ফচলে দিয়ে নেকি কাৰোবাৰ গোপন প্ৰেমৰ ইংগিত? মই অত কথা নাজানো, নুবুজো, আহা জোনাকৰ ঘাঁহনিত শুই থাকোঁ। শুনিছোঁ হৰিণৰ বিহবল মাত জোনাকৰ ঢৌত উটি আহে। মই উপলব্ধি কৰিছোঁ অতবোৰ ফচল, অতবোৰ সোণালী শস্য টুপি টুপি মৌ হৈ উভতি আহিব তোমাৰ কোমল বুকুলৈ।